রঞ্জন, কি হল তোমার, কান্দে থাকি চোৱা ৰঞ্জন, মই তোমাৰ মা দেউতাক নোকোৱা কয়, তোমাৰ বিয়া পাতিবলৈ নোৱাৰো। ৰঞ্জন, হয়তো তুমি মোক পাহৰি যোৱা, মই পাহৰি গৈছো। ৰঞ্জন, হয়তো তুমি মোক পাহৰি যোৱা। প্ৰদীপ, ৰঞ্জন, হয়তো তুমি মোক পাহৰি যোৱা, সেইটো আমাৰ বাবে ভাল হ'ব। লাহে লাহে আহিবা, খালি দুখ লাগিছে, দুখ লাগিছে। তুমি চোৱা, মাইনাজনী চোৱা, এই তুমি গুচিয়ে গ'লা। ৰেডি, একচন। তাই গাইব টাইক চোৱা, ৰঞ্জন, ৰঞ্জন, নাই, তুমি মাতা, তুমি মাতা তাইক, তুমি মাতা, মাতা তুমি তাইক, ৰঞ্জন, হেৰি দিয়া। দো দিল মিল ৰহে হে মগৰ, শ্বুটিং চলি আছে আমাৰ, কি কোৱা প্ৰদীপ, কেনেকুৱা লাগিছে শ্বুটিং কৰি? আৰু তোমাৰ বহুত বেছি ভাল লাগিছে, এই বেছি ভাল লাগিছে, হয়নে? যা, কথা পাতা, প্ৰদীপে কথা পাতা, প্ৰদীপে কথা পাতা, তুমি কথা পাতা, হাই কথা পাতা। কোৱা এতিয়া, তুমিও খোৱা এতিয়া, একচন, কোৱা, আহমেলা আহমেলা, আহিছে, পানী খুৱাই দিয়া, খুৱাই দিয়া, খুৱাই দিয়া, বঢ়িয়া। আহি দিয়া, এই চুলিটো অলপ ভালকৈ কৰাচোন, লেগ চিন লৈছে ইয়াতে, বাঘৰে পেলব। দুটাই কথা পাতা না, কথা পাতা দুজনে, এই কথা নাপাতা কিয়?
কথা পাতা, কথা পাতিব পাৰি। আহা চিঞৰি থাকিব লাগে, কেমেৰাৰ পৰা ওচৰৰ পৰা গুচি যোৱা। ব্ৰেক মাৰা, ৰুণজুন তুমি ভালদৰে থাকিবা দেই, ৰুণজুন তুমি ভালদৰে থাকিবা আৰু সদায় আগবাঢ়ি ভালদৰে যাবা। ৰুণজুন তুমি ভালদৰে থাকিবা আৰু মোৰ সদায় আশীৰ্বাদ তোমাৰ লগত চিৰজীৱন থাকিব। আঙুলিটো দেখাবা, কাট।